মৰমৰ ছাত্র ছাত্রী সকল, এতিয়া মই তোমালোকৰ কাৰণে সমাজ বিজ্ঞানৰ 14 নম্বৰলৈ এতিয়া উপস্থিত হৈছো। এই 14 নম্বৰটো মই তোমালোকক দিব লৈছো তোমালোকৰ ভূগোল কিতাপৰ চতুর্থ চেপ্টাৰৰ পৰা। গতিকে তোমালোকে পলম নকৰি 14 নম্বৰ লবলৈ সাজু হোৱা। ওকে, অলরেডি এই ভূগোলৰ দুটা ভিডিও তোমালোকৰ আগত আপলোড কৰিছো, সেই ভিডিও দুটা চাবা। আর এই ভিডিও ডিসক্রিপশনত সেই ভিডিও দুটার লিঙ্ক দিয়া আছে। এতিয়া মই তোমালোকৰ আগত অসমৰ ভূগোল অধ্যায়টি আলোচনা করিম, আর এই অধ্যায়ের পৰা 14 নম্বর আহিব, হাইয়েস্ট মার্ক অফ সোশ্যাল সায়েন্স। ওকে, এই 14 নম্বর আমার অসমৰ ভূগোলৰ পৰা আহিব। গতিকে এই 14 নম্বর যাতে আমার কেনেবা কই মিস হৈ না যায়, সেই প্রতি আমার লক্ষ্য রাখিব লাগিব। ওকে, পোন প্রথমে মই তোমালোকৰ আগত এটি 4 নম্বৰৰ কোশ্চিনৰ আনসাৰ কৈ দিছো। অসমৰ মানচিত্ৰ এইবাৰ পৰীক্ষাত তোমালোকৰ আঁকিবলৈ আহিব। গতিকে অসমৰ মানচিত্ৰখন চাই লোৱা, তোমালোকে ঘৰত এতিয়া সোমাই আছে, যিহেতু মাজত এদিন সোমাই আছে, অসমৰ মানচিত্ৰখন কিন্তু তোমালোকৰ পৰীক্ষাত আহিব। গতিকে এইটো মানচিত্ৰ আঁকিলে আৰু দুই এটা ঠাই লিখিব আহিব, 4 নম্বৰ পৰীক্ষাত থাকিব। গতিকে এই 4 নম্বৰ তোমালোকে পাই গলা, আৰু থাকিল কিমান, 10 নম্বর। সেই 10 নম্বরলৈ এতিয়া আহো। এই চ্যাপ্টারটির তোমালোকৰ পরিবহন বা যাতায়াত এইখিনির বিষয়ে একো পড়িব নালাগে, সেইখিনি তোমালোকৰ সিলেবাসত নাই। ওকে, তোমালোকে ইয়াৰ পৰা ভেরি ভেরি ইম্পর্টেন্ট 1 নম্বর প্রশ্নটো পড়িবা, ওকে 3 নম্বরটো পড়িবা, তাৰপিছত তোমালোকে ভেরি ইম্পর্টেন্ট কোশ্চিন হল জনসংখ্যার বিতরণ 6 নম্বরটো পড়িবা। ওকে, 7 নম্বরটো পড়িবা, 7 নম্বরটো কি এইটো পড়িবা, তারপর 8 নম্বরটো ভেরি ভেরি ইম্পর্টেন্ট। ওকে, তারপর 10, 11, 12, 13 এইখানে না লাগে, সম্পদ বলে লিখি বুঝা। 14 নম্বর কোশ্চিনটো ভেরি ভেরি ইম্পর্টেন্ট। তোমালোকৰ আরো একটা কমন কোশ্চিন দিছো, এইটো হল অসমৰ প্রধান তৈলক্ষেত্র আর খনিজ লবণ বা খনিজ সম্পদ, চারিটার নাম অলরেডি ভিডিওতে আপলোড করেছো। ওকে, এই দুটার পর কিন্তু একটা কোশ্চিন তোমালোকৰ কাৰণে এবার শিওর আহার চান্স আছে। ওকে, আচ্ছা, তারপরে এনেকুৱা 19 নম্বর প্রশ্নটো তোমালোকে চাই যাবা, যে অসমৰ বৃহৎ জনসংখ্যার রাজ্যখনের বোঝা নে সম্পদ আলোচনা করা। ওকে, তারপর তোমালোকে এই 22 নম্বরের প্রশ্নটো পড়িবা, 23 নম্বরটো পড়িবা, তারপর 24 নম্বরটো দিব পারে, 25 নম্বরটো ভেরি ভেরি ইম্পর্টেন্ট এবার কারণে ঝুম খেতি চুমো টাকার দিব পারে, ভেরি ভেরি ইম্পর্টেন্ট ঝুম খেতি আর মাছ জাতীয় শস্যর দুটার এটা তোমালোকৰ পরীক্ষাত আহিব। ওকে, 27 নম্বর কোশ্চিনটো ভেরি ভেরি ইম্পর্টেন্ট। তারপর তোমালোকে অসমৰ কৃষিভিত্তিক উদ্যোগবোৰ কি কি, ভেরি ভেরি ইম্পর্টেন্ট। অসমৰ চাহ জগৎ বিখ্যাত জানাই তোমালোকে, চাহৰ উদ্যোগৰ বিষয়ে ভেরি ভেরি ইম্পর্টেন্ট তোমালোকে, এইটো কিন্তু আহিব। 32 নম্বর কোশ্চিনটো খুব ইম্পর্টেন্ট, তোমালোকৰ পৰীক্ষাত অহাৰ পুৰা সম্ভাৱনা আছে, 33 নম্বৰ পুৰা সম্ভাৱনা আছে। ওকে, অসমৰ অর্থনৈতিক উন্নয়নৰ সম্ভাৱনাবোৰ কি কি, এইটো এইটো পৰিবা, পৰ্যটন উদ্যোগটো নবলৈ হৈ যাব। ওকে, তো মৰমৰ ছাত্ৰ ছাত্ৰী সকল, যদি তোমালোকে এই চ্যাপ্টাৰৰ পৰা এইখিনি কোশ্চিন পৰা তেতিয়াহ'লে কমন পৰিব, তাৰ উপৰিও মই তোমালোকক ভিতৰৰ পৰা অহাৰ সম্ভাৱনা থকা কোশ্চিন কেইটামান কৈ দিছো। অসমৰ অৱস্থিতি বিষয়ে লিখিব আহিব পাৰে, তোমালোকৰ শ্বৰ্ট কোশ্চিন আহিব পাৰে, অসমৰ মুঠ মাটিকালি কিমান, এইটো 78,438 বৰ্গ কিলোমিটাৰ। ওকে, কি কৈছে, 2011 চনৰ লোকপিয়ল মতে অসমত প্ৰতি 1000 পুৰুষৰ বিপৰীতে মহিলাৰ সংখ্যা হ'ল 958। অ'কে, এইটো তোমালোকে পঢ়িব পাৰা। তাৰপিছত তোমালোকে অসমৰ জনসংখ্যাৰ ঘনত্বটো কিমান বুলি পৰীক্ষাত সুধিব পাৰে। 2011 চনৰ লোকপিয়ল মতে অসমৰ জনসংখ্যাৰ ঘনত্ব হ'ব 398। আৰু এটা কোশ্চিন আহিব পাৰে,
অসমৰ ভিতৰত আটাইতকৈ বেছি জনসংখ্যাৰ জিলা আৰু আটাইতকৈ কম জনসংখ্যাৰ জিলা কি? আটাইতকৈ বেছি জনসংখ্যাৰ জিলা হ'ল নগাঁও জিলা আৰু আটাইতকৈ কম জনসংখ্যাৰ জিলা হ'ল ডিমা হাছাও। অসমত অষ্ট্ৰিক জনগোষ্ঠীৰ মানুহ কত কত আছে? অষ্ট্ৰিক জনগোষ্ঠীৰ মানুহ এহত আছে কত? যে মেঘালয় সীমামূৰীয়া অসমৰ কাৰ্বি আংলং জিলা আৰু ডিমা হাছাওত বসবাস কৰি আছে। অসমত তিব্বতীয় বৰ্মন ভাষা কোৱা মানুহ কত আছে? ইহঁতক মংগোলীয়সকল বুলি কোৱা হয়। অ'কে, বৰ্তমান ইহঁতে বাস কৰে খাচীয়া লোকসকলৰ বাহিৰে, অন্যসকলেও মংগোলীয় জনগোষ্ঠীৰ বাহিৰত। অ'কে, অসমৰ ভৈয়াম অঞ্চলত বসবাস কৰা জনগোষ্ঠী কি আছিলে? এইটো মই অলৰেডি ভিডিঅ'ত দিছোঁ, বড়ো, মিচিং, ৰাভা, তিৱা, দেউৰী, এইবাৰো অহাৰ চান্স আছে, সোণোৱাল, কছাৰী, মেজ, কাছাৰৰ বৰ্মন, কাৰ্বি, ডিমাচা, কছাৰী, গাৰো, কুকি, এইবিলাক হ'ল না, এইবোৰৰ ভিতৰত কি আছে? এইবিলাক হ'ল জনগোষ্ঠী, এইবিলাক হ'ল বড়ো মিচিং, হ'ল ভৈয়ামৰ, আৰু বড়ো মিচিং, ৰাভা, তিৱা, দেউৰী, সোণোৱাল, কছাৰী, এইবিলাক হ'ল ভৈয়ামৰ জনগোষ্ঠী, আৰু পাহাৰৰ হ'ল কি? কাৰ্বি, ডিমাচা, কছাৰী, গাৰো, কুকি, মাৰ, হাজং, ৰেংমা, আৰু জেমি হ'ল, জেমি নগাকুল হ'ল পাৰ্বত্য জনজাতীয় লোক। আহোমসকল মূলতঃ কি আছিল? মংগোলীয় জনগোষ্ঠীৰ লোক। ইহঁতে চীন দেশৰ পৰা ম্যানমাৰৰ ম্যানমাৰৰ চান মালভূমিৰ পৰা ফাটকাই পৰ্বত পাৰ হৈ আহোমলৈ আহে। ইহঁতে কি আছিল যে 1228 খ্ৰীষ্টাব্দত চুকাফাৰ নেতৃত্বত ইহঁতে অসমত প্ৰৱেশ কৰে। অ'কে, ইহঁতৰ জনসংখ্যা ক'ত আছে? মানে উজনি অসমত, তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, গোলাঘাট, লখিমপুৰ আৰু ধেমাজি জিলাত ইহঁতে বসবাস কৰে। অ'কে, আৰু এটা উল্লেখযোগ্য জনগোষ্ঠী হ'ল কোচ ৰাজ। এই কোচ ৰাজবংশীসকল ৰজা নৰ এই কোচ ৰাজবংশীসকল নামনি অসমত সিহঁতে বসবাস কৰে। অসমত চাৰি বৰ্গৰ মৃত্তিকা বা মাটি পোৱা যায়, সেইখিনি হ'ল নদী সমতলৰ নাম্বাৰ ওৱান, নদী সমভূমিৰ পলসুৱা মৃত্তিকা, গিৰিপথ মৃত্তিকা, আৰু পাহাৰীয়া মৃত্তিকা, আৰু কংকৰ মৃত্তিকা। অ'কে, আৰু অসমত চাৰি ধৰণৰ উদ্ভিদ পোৱা যায় বা অৰণ্য পোৱা যায়, সেইখিনি হ'ল ক্ৰান্তীয় চিৰসেউজীয়া অৰণ্য, ক্ৰান্তীয় অৰ্ধ চিৰসেউজীয়া অৰণ্য, গোৱা নদী কাষৰীয়া অৰণ্য, ঘোৱা ক্ৰান্তীয় আৰ্ধ পৰ্ণপাতী অৰণ্য, অংগ ক্ৰান্তীয় শুষ্ক পৰ্ণপাতী অৰণ্য। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আৰু কিছুমান কুৱেশ্যন তোমালোকে পঢ়িব লাগিব, সেইখিনি যদি তোমালোকে সোমাই পোৱা পঢ়িবা, গতিকে এইখিনি পঢ়িলে তোমালোকে এই চেপ্টাৰৰ পৰা 14 নম্বৰ পাবা বুলি মোৰ দৃঢ় বিশ্বাস। থেংক ইউ ফৰ ৱাচিং।